ভালে পায় ভালক, যাবৰে পায় খালক। অ' বোলো ভালে পায় ভালক আৰু যাবৰে পায় খালক, তোমাৰ দৰে ছোৱালীবিলাকে পায় টপা আংকলবোৰক। এতিয়া গাইছ আপোনালোকৰ সকলোকে লৈ আহিছোঁ, আমি মানে বগৰী খাবলৈ আহিছোঁ আৰু লগতে আমি এইফালে দেখাই দিয়া এফালে কাৰেণ্ট বনাবলৈ আহিছিলোঁ। কাৰেণ্ট নাই আৰু মোৰ ফালে বেটেৰীও নাই। খতম, বাই বাই, টাটা, গুড বাই, গয়া। এতিয়া গাইছ আমি আহি কিনে বগৰী তল পাই গ'লোহি, অলপ আগত আছে, বেছি দূৰত নহয় বাৰু। এইফালে চাওক আমাৰ কিমান জংঘল হৈছে, গোটেইখন দেখা পাইছেনে নাই পোৱা? জংঘল চব আমাৰ পোৱালিক খাবলৈ লাগিছে। আছিলে গাইছ মোৰ বাৰ্থডে আৰু এতিয়া মই আহি ঘূৰি ফুৰিছোঁ মথাৰীয়ে মথাৰীয়ে, মানে পথাৰ মথাৰী চব মানে একেবাৰে একাকাৰ কৰি দিছোঁ। কি কাৰণে বুলি ক'লে মানে এইফালে আপোনালোকে চাওক, এইফালে দেখিছে আপোনালোকে তাৰ, সেই তাৰ দেখিছে। এই মানে কি হ'ল, আজি আমাৰ ভিডিঅ' বনাবৰ কাৰণেও বেটাৰী চাৰ্জ নাই, তো গতিকে চাৰ্জ দিছে, কিন্তু সেই ভিডিঅ' চাৰ্জ দিছে একচুৱেলি মানে কি হ'ল, কাৰেণ্টৰ ক'ৰবাত কিবা প্ৰব্লেম হৈ আছে। তো গতিকে গৈ চাওঁ কি হয়। ভালে পায় ভালক, যাবৰে পায় খালক। অ' বোলো ভালে পায় ভালক, যাবৰে পায় খালক, তোমাৰ দৰে ছোৱালীবিলাকে পায় টপা আংকলবোৰক। চবেই খায়, মানুহেও খায় আৰু এইফালে ছাগলীও খায়। আছে এইফালে বগৰী চাওক ইমান ধুনীয়া ধুনীয়া বগৰী আহিছে আপোনালোকে। আমাৰ এইফালে ফ্ৰী বগৰী আছে মানে আমাৰ এণ্টিন নলাৰ ওপৰত, তো 20-25 জোপামান বগৰী, এই বগৰী পূৰা খাই আমনি লাগি যাব মানে। ফাইনেলি গাইছে আমাৰ বগৰী পাৰি কিনে হৈ গ'ল আৰু এতিয়া মই ৰখি আছোঁ আমাৰ পোৱালি আৰু দুটামান মানে বগৰী লৈ লওঁ বুলি কৈছে, সেইকাৰণে ৰখি আছে। আৰু কি হ'ল মানে আমি ফুৰি আছোঁহি, ঠিক আছে আপোনালোকে চাই লওক, মই তো বগৰী গছৰ তলতে বহি আছোঁ ন, কিমান খাব গাইছ একদম খাই মানে আপোনালোকৰ আমনি লাগি যাব। আমাৰ ইয়াত আহি যাব ফিৰি বগৰী পাব আৰু দুমাহমান থাকিব থাকে, আপোনালোকে আহিব একদম ফিৰি বগৰী খাব, একদম বিৰাট মজা লাগিব, টেষ্টি। তো অলপ জাষ্ট ব্লগ এটা বনাব বিচাৰিলোঁ আজি, বেটেৰীও নাই, 6% বেটেৰী আছে, ভিডিঅ' কৰি আছোঁ আৰু কি হ'ল আপলোড দিবলৈতো পাৰিম নোৱাৰিম ঠিক নাই, যদি আজি পাৰোঁ কাইলৈ আহিলে পিনে গধূলি দিম, ঠিক আছে। এতিয়া মই ভাবি আছোঁ মানে গাইছ কি হ'ল ভিডিঅ'টো কেনেকৈ এণ্ডিং মাৰিম, কাৰণ কেলৈ ষ্টাৰ্টিঙো ভিডিঅ'টো ইমান ভালকৈ নাছিলে, তো এণ্ডিঙো ভালকৈ নাই, তো গতিকে কেনেকৈ এণ্ডিং কৰিম তাকে ভাবি আছোঁ। যিহেতু মই কাৰেণ্ট বনোৱা চাবলৈ আহিছিলোঁ মানে, তো বেটেৰী নাই আৰু লং ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, বেটেৰী নাই দেখি বনাব পৰা নাযাব, 6%ে বেটেৰী আছে। তো গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, যি পালে আপোনালোকে তাকে চাব আৰু, ঠিক আছে, বাই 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 বাই। Yeah.